ভবিষ্যতে এজন প্রতিষ্ঠিত ব্যক্তি হবলৈ ছাত্রছাত্রীক প্রয়োজন পাঠ্যক্রমৰ শিক্ষা। এই লক্ষ্যত উপনীত হবলৈ সমান্তৰালভাৱে প্ৰয়োজন ব্যৱহাৰিক শিক্ষা। বাহ্যিক জগতৰ লগত চিনাকি তথা ব্যৱহাৰিক জ্ঞান দিয়াৰ উদ্দেশ্যে মহানগৰীৰ শিক্ষা প্ৰতিষ্ঠানসমূহে লৈছে গুৰুত্বপূৰ্ণ ভূমিকা। বৃহস্পতিবাৰে প্ৰাগ নিউজৰ কাৰ্যালয়ত উপস্থিত হয় সৰলা বিৰলা জ্ঞান জ্যোতি বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ এটা দল। সাংস্কৃতিক ক্লাবৰ উদ্যোগত অহা দলটোৱে প্ৰাগ নিউজৰ বাতৰি সম্পাদনা কাৰিকৰিক বিভাগ পৰিদৰ্শন কৰে। ছাত্ৰ ছাত্ৰীসকলক সহযোগিতা আগবঢ়ায় সাংবাদিক ভাস্কৰ জ্যোতি শৰ্মাৰ লগতে সমীৰ ৰঞ্জন গোস্বামীয়ে। বাতৰি সংগ্ৰহ, সম্পাদনা, পৰিৱেশনকে ধৰি প্ৰতিটো দিশ ভালকৈ বুজাৰ লগতে মুখ্য সম্পাদক অজিত কুমাৰ ভূঞাৰ সৈতে মত বিনিময় কৰি আপ্লুত ছাত্ৰ ছাত্ৰী। আমি গম পোৱা নাছিলোঁ প্ৰথমতে যে টিভিত এইবিলাক যে নিউজ ক্ৰিয়েটৰ্ছ মানে এইবিলাক যে টিভিত যে যোনবিলাক শ্ব' কৰে, গম পোৱা নাছিলোঁ যে আমাৰ বহুতকেইটা ভাগ আছে, বহুতবিলাকে ৱৰ্ক কৰে ইয়াতে, মানে চাপ'জ গ্ৰাফিক্স এডিটিং, তাৰপিছত লিখে, হেডলাইনছ বনায়, এংকৰ হয়, হোষ্ট কৰে শ্ব'জবিলাক, কণ্ট্ৰল আছে ইয়াতে, এম চি আৰ আছে, পি চি আৰ আছে, আমি ইয়াতে বহুত কিবা কিবি গম পালোঁ। অঁ, ভাল লাগিলে, চাই ভাল লাগিল কেনেকৈ বনায় এজন দেখাইছে। আৰু ছাত্ৰ ছাত্ৰীক ব্যৱহাৰিক জ্ঞান দিয়াৰ উদ্দেশ্যে বিদ্যালয়খনে বিভিন্ন সময়ত গ্ৰহণ কৰি আহিছে গুৰুত্বপূৰ্ণ পদক্ষেপ। ব্যৱহাৰিক জ্ঞানৰ বাবে অহা ছাত্ৰ ছাত্ৰীৰ দলটোৱে প্ৰাগ নিউজৰ প্ৰতিটো বিভাগ পৰিদৰ্শন কৰাৰ লগতে প্ৰাগ নিউজৰ চৌহদত পৰিৱেশন কৰে গীত। নিউজ ডেস্ক রিপোর্ট, প্রাগ নিউজ।